Namaskar, Sunny Technology, YouTube channel, Dokokokolo, Moisani of Naluk, Hokoluka Punarber, Sagatam Zanesu, Dokokokol, Azihondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lopu skip no Koraki. Dokokokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button so that I click Kori, subscribe Kori. Side of the bell icon as a piece curry, all option to click curry by cabaret and apocrypho, in a card or not regular cover of my particularly. Dorhoka call Ahok Azir Potom to cover a lay, Agbahu. Dorhoka call Emuhota de Purise, Bohukita, Gurutapurno, cover Azir Potom to cover a set at Angar cover, Poribohan Monti, Sondamohan Patrick, Poetaban, Basmali Contar, Ponsas Kotanka, Barabiti Korihe, Solaba Pariba Bas. 50 শতাংশ বাসৰ ভাড়া বৃদ্ধি কৰিহে ৰাজপথত বাছ চলাব অন্যথা বাছ নচলোৱাৰ সিদ্ধান্ত লৈছে বাছ মালিক খন্তাই আজি উজনি অসম বাছ মালিক খন্তাই সম্বোধন কৰা এক সংবাদ মেলত এই মন্তব্য কৰে বাছ মালিক খন্তাই খন্তাৰ দাবী কোভিড সৃষ্টি পৰিবেশত দুবছৰ ধৰি লোকসানত চলি আছে বাছৰ মালিকসকল এনে সময়তে ডিজেলৰ দাম বৃদ্ধি পাইছে 35 শতাংশ অন্যান্য সামগ্ৰীৰ লগতে বাছৰ বিভিন্ন যন্ত্ৰপাতিৰ দাম 100 শতাংশ বৃদ্ধি পোৱাৰ লগতে চৰকাৰে বৃদ্ধি কৰিছে কৰ চৰকাৰে স্পেশাল পাৰমিটৰ নামত 400 শতাংশ মাছুল বৃদ্ধি কৰাৰ কথাও উল্লেখ কৰে বাছ মালিকসকলে প্ৰতিটো সামগ্ৰীৰ দাম বৃদ্ধি পোৱাৰ বাবে আৰু দুবছৰ ধৰি বাছ চলাচল সুচাৰুৰূপে নহোৱাৰ বাবে বাছৰ ভাড়া 50 শতাংশ বৃদ্ধি কৰিব বুলি জানিবলৈ দিয়ে বাছ মালিক খন্তাই চৰকাৰে ভাড়া বৃদ্ধিৰ ক্ষেত্ৰত বাছ মালিকসকলৰ লগত আলোচনা কৰি বিষয়টো মীমাংসা কৰাত কোনো গুৰুত্ব দিয়া নাই বুলি অভিযোগ কৰে বাছ মালিক খন্তাই যাৰ বাবে খন্তাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি মন্তব্য কৰে উল্লেখ আছে যে দুদিন পূৰ্বে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বাছৰ ভাড়া বৃদ্ধি নহয় বুলি মন্তব্য কৰিছিল ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে কোভিড ৰোগীক এবিধ বিশেষ পোকে আক্ৰমণ কৰাৰ অভিযোগ স্থানান্তৰ হৈছে বহু ৰোগী কোভিড ৰোগীক এবিধ বিশেষ পোকে আক্ৰমণ কৰাৰ অভিযোগ স্থানান্তৰ হৈছে বহু ৰোগী পিছে এই অভিযোগ নচ্চাত কৰে চিকিৎসক অভিজিৎ শর্মাই উল্লেখ যে ডিআরডিওৰ কোভিড চেণ্টাৰ পৰা 26 গৰাকী কোভিড ৰোগী গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ স্থানান্তৰ কৰা হৈছে কোভিড ৰোগীক এবিধ বিশেষ পোকে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন তুলিছে এইদৰে স্থানান্তৰ কৰা কাৰ্যত পিছে তাৰ বিপৰীতে এই অভিযোগ নচ্চাত অধীক্ষকৰ তেখেতে কয় এটো কোনো ডাঙৰ ৰোগ নহয় তাৰোপৰি কোনো পোকে কাকো কামুৰা নাই কোভিড ৰোগীৰ সংখ্যা হ্ৰাস হোৱাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ ৰোগীসকলক স্থানান্তৰ বুলি মন্তব্য কৰিছে চিকিৎসক অভিজিৎ শর্মাই ইয়াৰ লগতে দৰ্শকসকল তিন নম্বৰ খবৰটি হৈছে সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ আচুৰ সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ আচুৰ লখিমপুৰত পুনৰ আৰম্ভ হৈছে প্ৰতিবাদ কেন্দ্ৰীয় শক্তিমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী আৰু এনএইচপিচিৰ প্ৰতিকৃতি দাহ প্ৰকল্প বন্ধ কৰাৰ দাবীৰে আছুৱে সাব্যস্ত কৰিলে প্ৰতিবাদ সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ আচুৰ লখিমপুৰত পুনৰ আৰম্ভ হৈছে প্ৰতিবাদ কেন্দ্ৰীয় শক্তিমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী আৰু এনএইচপিচিৰ প্ৰতিকৃতি দাহ প্ৰকল্প বন্ধ কৰাৰ দাবীৰে আছুৱে সাব্যস্ত কৰিলে প্ৰতিবাদ সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ আচুৰ ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে কাবুল এয়াৰপোৰ্ট ব্লেষ্ট আপডেট কাবুল বিস্ফোৰণৰ মৃতকৰ সংখ্যা 90লৈ বৃদ্ধি ঘটনাৰ দায়িত্ব স্বীকাৰ আই এছৰ কাবুলৰ ধাৰাবাহিক বোমা বিস্ফোৰণত মৃত্যু হোৱা লোকৰ সংখ্যা 90জনলৈ বৃদ্ধি পাইছে আহতৰ সংখ্যা 150ৰো অধিক আফগানিস্তানৰ স্থানীয় সংবাদ মাধ্যমে কৰিছে এই দাবী ইছলামিক টেষ্টে এতিয়া আক্ৰমণৰ দায়িত্ব লৈছে বৃহস্পতিবাৰে সন্ধিয়া প্ৰথম ভয়ংকৰ বিস্ফোৰণত কঁপি উঠিছিল আফগানিস্তানৰ কাবুল বিমানবন্দৰ নিচেই বাহিৰত হোৱা দুটা আত্মঘাতী বিস্ফোৰণ ঘটে ইয়াৰ ঠিক পিছতে পুনৰ এটা বিস্ফোৰণকাণ্ড সংঘটিত হয় বিস্ফোৰণত 13জন মাৰ্কিন সেনা নিহত হোৱাৰ খবৰ ওলাইছে তালিবানৰ তৰফৰ পৰা চৰকাৰীভাৱে অৱশ্যে 72জনৰ মৃত্যু হৈছে বুলি দাবী কৰিছে মৃতকৰ মাজত আছে 28জন তালিবানীও এই আক্ৰমণক লৈ বৃহস্পতিবাৰে দিনৰ ভাগত শংকা প্ৰকাশ কৰি আমেৰিকাই সাৱধানতা অৱলম্বনৰ নিৰ্দেশনা দিছিল যদিও অৱশেষত ৰোধ কৰিব নগ'ল আক্ৰমণৰ পিছত অধিক সতৰ্ক হৈছে মাৰ্কিন সেনা
ইফালে কাবুল বিমানবন্দৰত বিস্ফোৰণৰ ঘটনাত যিয়ে জড়িত নাথাকক কিয় তেওঁলোকক বিচাৰি উলিয়াই শাস্তি দিয়াৰ হুংকাৰ দিলে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনে। জো বাইডেনে কয় যিয়ে এই আক্ৰমণ সংঘটিত কৰিছে আৰু যি আমেৰিকাৰ ক্ষতি বিচাৰে তেওঁলোকে এটা কথা জানি থওক, আমি তেওঁলোকক ক্ষমা নকৰোঁ, আমি পাহৰি নাযাওঁ, আমি তেওঁলোকক বিচাৰি উলিয়াই শাস্তি দিম বুলি জো বাইডেনে মন্তব্য প্ৰকাশ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে দুভাগত বিভক্ত কান্দোলনৰ সময়ত সক্ৰিয় ভূমিকা লোৱা বীৰ লাচিত সেনাৰ গাত কেলেংকাৰীৰ চেকা। সংগঠনৰ দুই কেন্দ্ৰীয় নেতাৰ বিৰুদ্ধে উত্থাপন হৈছে চাৰিলেনযুক্ত পথ নিৰ্মাণত ডাম্পাৰ কেলেংকাৰীত লিপ্ত থকাৰ অভিযোগ। বীৰ লাচিত সেনাৰ সংগ্ৰামী নেতা তথা শিৱসাগৰ জিলা সমিতিৰ সভাপতি চিত্তু বৰুৱাক সংগঠনৰ পৰা বহিষ্কাৰ কৰাৰ পাছতে এতিয়া প্ৰশ্ন উদয় হৈছে দুভাগত বিভক্ত হ'ল নেকি জাতীয় সংগঠন বীৰ লাচিত সেনা। ইপিনে চিত্তু বৰুৱাই কয় যে গো সুৰক্ষা আইনৰ বিৰোধিতা কৰাৰ বাবেই মোক সংগঠনৰ পৰা বহিষ্কাৰ কৰা হ'ল। এক বিস্ফোৰক মন্তব্য আগবঢ়াই চিত্তু বৰুৱাই কয় বীৰ লাচিত সেনা বৰ্তমান সময়ত বিজেপি আৰু RSSৰ দ্বাৰা পৰিচালিত হৈ আছে। শৃংখল চলিহা আৰু ৰণ্টু পানীফুকনে ডাম্পাৰ কেলেংকাৰীৰ পৰা বাচিবলৈ বিজেপি RSSৰ শৰণাপন্ন হৈছে। আজি শিৱসাগৰত এখন সংবাদমেল সম্বোধন কৰি এইদৰে কেতবোৰ বিস্ফোৰক মন্তব্য আগবঢ়াই চিত্তু বৰুৱাই বীৰ লাচিত সেনাৰ কেন্দ্ৰীয় মুখ্য সচিব ৰণ্টু পানীফুকন আৰু সাংগঠনিক সচিব শৃংখল চলিহাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনে চিত্তু বৰুৱাই। দুয়ো নেতাই বীৰ লাচিত সেনাৰ মজিয়াত থাকি চাৰিলেনযুক্ত পথ নিৰ্মাণ কামত ডাম্পাৰ কেলেংকাৰী সংঘটিত কৰা বুলি বিস্ফোৰক মন্তব্য কৰে চিত্তু বৰুৱাই। ডাম্পাৰ যোগান ধৰাৰ নামত ৰাজ্যৰ শ শ যুৱকৰ পৰা 150 কোটিৰো অধিক টকা সংগ্ৰহ কৰা বুলি অভিযোগ আনিছে চিত্তু বৰুৱাই। তৌফিক আলম নামৰ বাহিৰাগত এজন ব্যক্তিৰ সহযোগত এই বৃহৎ কেলেংকাৰী কৰা বুলি তথ্য সহকাৰে প্ৰকাশ কৰে চিত্তু বৰুৱাই। হীৰা ফুকন নামৰ এজন ব্যক্তিয়ে তৌফিক আলমৰ একাউণ্টত এবাৰ 6 লাখ টকা আৰু এবাৰ 1 লাখ টকা RTGS কৰাৰ নথি তেওঁ সাংবাদিকৰ আগত প্ৰকাশ কৰে। ৰণ্টু পানীফুকন আৰু শৃংখল চলিহাৰ ডাম্পাৰ কেলেংকাৰীৰ সমস্ত তথ্য ফাদিল কৰিবলৈ সংগঠনৰ বিভিন্ন জিলাৰ কৰ্মীৰ লগত কথা বতৰা চলি থকাৰ কথা গম পাই এইদৰে মোক সংগঠনৰ পৰা ষড়যন্ত্ৰমূলকভাৱে বহিষ্কাৰ কৰিলে বুলি মন্তব্য কৰে চিত্তু বৰুৱাই। আজি সংবাদমেল যোগে চিত্তু বৰুৱাই ঘোষণা কৰে যে বীৰ লাচিত সেনাৰ শিৱসাগৰ জিলাৰ বহু বিষয়ববীয়াৰ লগতে জয়সাগৰ আঞ্চলিক, নামতি আঞ্চলিক, হাতীসুখ আঞ্চলিক, কুঁৱাৰপুৰ আঞ্চলিক, পানবেচা আঞ্চলিককে ধৰি বহুকেইখন আঞ্চলিকৰ কেইবাশাধিক সদস্যই সমূহীয়াভাৱে পদত্যাগ কৰে। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে ছেপ্টেম্বৰ মাজভাগত ভংগ হ'ব পাৰে মহাজোঁট। AIUDFৰে মিত্ৰতাই কি দিলে কংগ্ৰেছক? বদৰুদ্দিন আজমল নেতৃত্বাধীন AIUDFৰে মিত্ৰতাৰ ভংগৰ দিশত আগবাঢ়িছে কংগ্ৰেছ। বৃহস্পতিবাৰে এই ইংগিত দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ৰাজীৱ ভৱনত বৃহস্পতিবাৰে সাংবাদিকৰে হোৱা বাৰ্তালাপত ভূপেন বৰাই কয় মহাজোঁটৰ বহু নেতাই মহাজোঁটৰ ধৰ্ম পালন কৰা নাই, বহু নেতাই চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ হৈছে, মহাজোঁটৰ ধৰ্ম AIUDFৰ নেতাই পালন কৰা নাই বাবে এতিয়া হেনো কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ পৰা শীৰ্ষ নেতালৈকে শুভ্ব হৈ উঠিছে। এই কথা সাংবাদিকক জনালে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। AIUDFৰ একাংশ নেতাই কৰা চৰকাৰ প্ৰশংসাক লৈ কংগ্ৰেছে পৰ্যালোচনা কৰিব। ইয়াৰ বাবে অসমলৈ আহি আছে AICCৰ সম্পাদক জিতেন্দ্ৰ সিং। 15 ছেপ্টেম্বৰৰ ভিতৰত অসমলৈ আহিব জিতেন্দ্ৰ সিং। জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত হ'বলগীয়া পৰ্যালোচনা সভাতেই AIUDFৰে মিত্ৰতা ভংগ হোৱাৰ সম্ভাৱনা আছে কথাটো স্পষ্ট নকৰিলেও বৃহস্পতিবাৰে তাৰে ইংগিত দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, ৰাজমিস্ত্ৰী ৰিক্সা চালক পথপথৰ দোকানী প্ৰৱাসী শ্ৰমিকলৈ এক ভাল খবৰ। ৰাজমিস্ত্ৰী ৰিক্সা চালক পথপথৰ দোকানী প্ৰৱাসী শ্ৰমিকলৈ এক ভাল খবৰ এই মুহূৰ্তত ছানী টেকন'লজি ইউটিউব চেনেলৰ বাবে লৈ আহিছোঁ। এই পৰ্টেলেৰে উপকৃত হ'ব 38 কোটি অসংগঠিত শ্ৰমিক। দৰ্শকসকল, কেনেকৈ আপোনালোকে পৰ্টেলত পঞ্জীয়ন কৰিব লাগিব? আমাৰ যোনটো আসাম টেক লাৰ্ণিং ছেকেণ্ড চেনেল হয় সেই চেনেলটো ডেছক্ৰিপশ্যনত থাকিব, তাতে আপোনালোকে গৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তাত কেনেকৈ পঞ্জীয়ন কৰিব লাগে মই আপোনালোকক দেখাই দিম। তাৰ লগতে ৰাজমিস্ত্ৰী ৰিক্সা চালক পথপথৰ বেপাৰী প্ৰৱাসী শ্ৰমিক হ'ব উপৰকৃত। বুধবাৰে মুকলি কৰা হৈছিল পৰ্টেলটোৰ লগো। উপস্থিত আছিল শ্ৰম তথা নিযুক্তি ৰাজ্যিক মন্ত্ৰী ৰামেশ চৰ্তেলী। আজি কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিব ই শ্ৰম পৰ্টেল, দেশৰ অসংগঠিত শ্ৰমিকৰ বাবে ই শ্ৰম পৰ্টেল। চৰকাৰৰ বিভিন্ন আঁচনিৰ বিষয়ে অৱগত হ'ব পাৰিব শ্ৰমিকসকল। অসংগঠিত শ্ৰমিকৰ ডাটাবেছ থাকিব এই পৰ্টেলত। কেন্দ্ৰীয় শ্ৰম আৰু নিযুক্তি মন্ত্ৰী ভূপেন্দ্ৰ যাদৱে মুকলি কৰিব পৰ্টেল।
সন্ধিয়া 3:30 বজাত মুকলি অনুষ্ঠান। লগতে মুকলি কৰা হ'ব ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 14434 নম্বৰ। মুকলিৰ পিছতে শ্ৰমিকসকলে কৰিব পাৰিব পঞ্জীয়ন। দৰ্শকসকল, বৰ্তমান মুকলি হৈ গৈছে, কেনেকৈ পঞ্জীয়ন কৰিব লাগিব আপোনালোকক জনাই দিছোঁ ষ্টেপ বাই ষ্টেপ। কেন্দ্ৰীয় শ্ৰম মন্ত্ৰালয়ে বৃহস্পতিবাৰে দেশৰ অসংগঠিত শ্ৰমিকসকলৰ বাবে বিশেষভাৱে প্ৰস্তুত কৰা ই শ্ৰম নামৰ এটা পৰ্টেল উদ্বোধন কৰে। ই পৰ্টেলত পঞ্জীয়ন সমগ্ৰ দেশতে আৰম্ভ হৈছে। এই পৰ্টেলৰ সহায়ত অসংগঠিত শ্ৰমিকৰ এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডাটাবেছ সৃষ্টি কৰা হ'ব। কেন্দ্ৰই দাবী কৰিছে যে পঞ্জীয়নৰ পিছত প্ৰায় 38 কোটি শ্ৰমিকক বিভিন্ন লাভালাভৰ অধীনলৈ আনিব পাৰি। কেনেদৰে পঞ্জীয়ন কৰিব দৰ্শকসকল মন দি শুনিব। ই শ্ৰমিক পৰ্টেলত পঞ্জীয়নৰ বাবে প্ৰথমে আপোনালোকে গুগলত চাৰ্চ কৰিব লাগিব www.eshram.gov.in বুলি এনেকৈ টাইপ কৰিব। টাইপ কৰি আপোনালোকে চাৰ্চ কৰিব লাগিব। তাৰপিছতে পঞ্জীয়নৰ বাবে আধাৰ নম্বৰ দাখিল কৰিব লাগিব। ইয়াৰ পিছত প্ৰাক ডাটাবেছ থকা অসংগঠিত শ্ৰমিকসকলৰ সকলো তথ্য স্বয়ংক্ৰিয়ভাৱে দেখা যাব। ইয়াৰ পিছত আপোনাৰ মোবাইল নম্বৰসহ বেংক একাউণ্টৰ তথ্য আৰু অন্যান্য গুৰুত্বপূৰ্ণ তথ্য পূৰণ কৰা হ'ব। তথাপিও যদি আপুনি কিবা আপডেট কৰিব বিচাৰে সেইটো কৰিব পাৰি। পঞ্জীয়নৰ পিছত সংশ্লিষ্ট ব্যক্তিজনৰ সাৰ্বজনীন একাউণ্ট নম্বৰৰ সৈতে এক ই শ্ৰম কাৰ্ড জাৰি কৰা হ'ব। অধিক বিৱৰণৰ বাবে 14434 টোল ফ্ৰী নম্বৰ প্ৰৱৰ্তন কৰা হৈছে। তাত আপোনালোকে কল কৰি সুধিব পাৰিব, ফোন কৰিব পাৰিব 14434 টোল ফ্ৰী নম্বৰত। আনকি বিভিন্ন ৰাজ্যৰ ৰাজ্য চৰকাৰৰ তেওঁলোকৰ কৰ্মচাৰীসকলক পঞ্জীয়ন কৰিব পাৰে। ইয়াৰ লাভালাভবোৰ কি? কেন্দ্ৰীয় শ্ৰমমন্ত্ৰী ভূপেন্দ্ৰ যাদৱে কয় যে এই পৰ্টেলৰ সহায়ত বহু অসংগঠিত শ্ৰমিকক চৰকাৰী আঁচনিৰ সুবিধা প্ৰদান কৰা হ'ব। এইটো প্ৰথমবাৰ বাবে যে দেশখনে এনে ব্যৱস্থা প্ৰৱৰ্তন কৰিছে যিয়ে শ্ৰমিকসকলক কেন্দ্ৰীয় চৰকাৰৰ সৈতে পোনপটীয়াকৈ সংযোগ কৰিব। জানিব পৰা গৈছে যে ই শ্ৰমিক পৰ্টেলত পঞ্জীয়ন কৰা শ্ৰমিকসকলক 2,00,000 টকাৰ বীমা দিয়া হ'ব। যদি এজন শ্ৰমিক দুৰ্ঘটনাৰ ভুক্তভোগী হয়, যদি তেওঁৰ মৃত্যু হয় বা সম্পূৰ্ণৰূপে অক্ষম হয়, বীমা হিচাপে 2,00,000 টকা পৰিশোধ কৰা হ'ব। আৰু যদি দুৰ্ঘটনাটোত আংশিক অক্ষমতা হয়, বীমা হিচাপে 1,00,000 টকা পৰিশোধ কৰা হ'ব। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ই শ্ৰমিক পৰ্টেলত অধিক অসংগঠিত শ্ৰমিকৰ পঞ্জীয়নৰ বাবে আবেদন কৰিছে। তেওঁ আজমেৰ, ডিব্ৰুগড়, চেন্নাই, বাৰাণসীৰ দৰে ডাঙৰ চহৰৰ অসংগঠিত শ্ৰমিকসকলৰ বিষয়ে আলোচনা কৰে। আঁচনিখনৰ লাভালাভবোৰ চৰ্চালৈ অনা হৈছে বুলি জানিব পৰা গৈছে। কেন্দ্ৰীয় চৰকাৰৰ পদক্ষেপে জীৱন বীমাৰ ক্ষেত্ৰত দেশৰ অসংগঠিত শ্ৰমিকসকলক বহুতো লাভালাভ প্ৰদান কৰিব বুলি আশা কৰা হৈছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম, জয় হিন্দ, বন্দে মাতৰম।